মৰিণিৰ পৰা প্ৰায় এমাহ পূৰ্বে দুগৰাকীকৈ ছাত্ৰী ৰহস্যজনক ভাৱে সন্ধান হোৱা ঘটনাক লৈ তীৱ চাঞ্চলৰ সৃষ্টি হৈছে খৰিকটীয়া চাহ বাগিচাৰ জংঘল আইনৰ দুজনীকৈ ছাত্ৰী নিৰ্দেশ হৈছে এই ঘটনাৰ আচলতে এমাহ প্ৰায় উকলিব হ'ল কিন্তু এতিয়ালৈকে ছাত্ৰী দুগৰাকী উদ্ধাৰ নোহোৱা অভিভাৱক আছে তেওঁলোক চিন্তিত হৈ গৈছে আচলতে কলৈ গ'ল এটা ভিতৰৰ অতিকৈ অঞ্চল চাহ বাগিচা অঞ্চল ইয়াৰ পৰা দুজনীকৈ ছাত্ৰী ক'ত গ'ল আচলতে তাক লৈ এতিয়া খুব এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে মই আপোনাক কাষলৈ আহিছো আপোনাৰ ছোৱালী নাইকিয়া হ'ল ঊনত্ৰিছ তাৰিখতো মোৰ মানে স্কুল ছুটি আছিলে ন সেইটো কাৰণে মানে ওলাই গৈছিলে ত' ঊনত্ৰিছ তাৰিখত মানে আমিও কাম গুচি গ'লোঁ মানে তো ক'লোঁ মই যে ঘৰত থাকিবি খেলি থাকে বুলি ক'লোঁ আৰু আমিও কাম মানে দুব মাইকী মতে আৰু কামি গুচি গ'লোঁ সেইটো কাৰণে আমিও গম পোৱা নাই তো আহি এটা বজা আহি গম পালোঁ যে দুটা ছোৱালী ওলাই গ'ল কোন কোন মানে মোৰ এই ঘৰৰ ওচৰতে এটা ডাঙৰ মানে মোৰ ডাঙৰ চাৰু এই মাগ্ৰেট মুণ্ডা বুলি কয় আৰু মানে ডাঙৰ ছোৱালী আপোনাৰ ছোৱালীৰ কিমান বয়স মোৰ ছোৱালীটো আঠ বছৰ হৈছে থ্ৰী ক্লাছত পঢ়ে আৰু সেইটো ছোৱালী বাৰ বছৰ চলি আছে এই সত্ৰত পঢ়েনি ত' এই দুটা মানে মিলি কি কথা পাতিলে কি নাই আৰু ঘৰ পৰা ওলাই গৈছে এতিয়া তোলে পোৱা নাই আমি আৰক্ষীক জনাইছে এতিয়া তোক খবৰটো একো পোৱাই নাই আমি খবৰ এজাহাৰ দিছে দিছো দিছো তাতো কৈছে যে এতিয়া তোক খবৰ পোৱাই নাই তাতো থানাতো দিছো আৰু গোটেই ভিডিঅ' চিডিপিট গোটেই দিছোঁ আমিতো গোটেই বিচাৰিয়ে আছোঁ এতিয়াতো ক'লে বিচাৰি আছোঁ আৰু এটা কথা নহয় আপোনালোকৰ ছোৱালীজনী ঘৰৰ পৰা গৈছে তেওঁলোকে কি লগত কি কিনিছে বা কিবা কাপোৰ কানি পইচা পাতি লৈ গৈছে নেকি নাই মোৰ ছোৱালীটোতো কাপোৰ কানি নিয়া নাই কালি ডাঙৰ ছোৱালীটো মানে কৈ আছে যে কাপোৰ লৈ গৈছে বুলি কৈছে বেগ এটা ধৰিছে বুলি কৈছে আৰু এশ টকা পইচা লৈ গৈছে এইটোৱে ক'লে মানে আৰু কোনোবাই দেখিছে বুলি কৈছে তেনেকুৱা কিবা ক'ৰবালৈ যোৱা বাৰু দেখিছে নেকি কৈছিলে মানে দেখিছে বুলি কৈছিলে তো কৈছে চবেই কৈছে যে মানে ধুনালি গৈছে বুলি কৈছে তো সুধিব লাগিছিলে মই তেনেকুৱা সুধিলোঁ মই তাক তো ই কৈছে যে মানে ধুনুৰালি গৈছে তো তাৰপিছত কৈছে যে কিয় মমা মাহী ঘৰত যাম এনেকুৱা কৈছে আপুনি ঘৰৰ সকলো যিবিলাক মিতিৰ কুটুম আছিলে বা সম্পৰ্কীয় মানুহ আছে সবতে খবৰ কৰিলে চবকে তো ফোন কৰিলোঁ গধূলি তাৰপিছত মোৰ চিন্তা সোমাই গ'ল যে কতো নাই বুলি কৈছে মানে সেইটো কাৰণে মই ব্যক্তি হৈ আৰু থানাত জনালো মই নিশ্চয়কৈ অতি ৰহস্যজনক এইটো নিৰ্দেশ ঘটনা কাৰণ ক'ব লাগিব যে দুগৰাকীকৈ ছাত্ৰী অতি ভিতৰুৱা অঞ্চল যিহেতু খৰিকটীয়া চাহ বাগিচাৰ জংঘল লাইনৰ লাইন বুলি কয় আছিলে মাৰিয়াম মাৰিয়াম বস্তি মাৰিয়াম বস্তিৰ এই দুগৰাকী ছাত্ৰী আচলতে এগৰাকী আঠ বছৰ আৰু এগৰাকী বাৰ বছৰ এই দুগৰাকী ছাত্ৰী কলৈ গল আজি এমাহ হব হল কিন্তু কোনো সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই মৰিনী আৰক্ষী মই আচ্ছা নেতৃত্ব আছে মই তোমাৰ কাষলৈ খু ৰহস্যজনক ভাৱে কিন্তু বাগিচা অঞ্চলৰ পৰা এনেদৰে ছাত্ৰী বা কিশোৰ কি হয় মই যিহেতুতো আপোনালোকে দেখিয়েই পাইছে যে যোৰহাট জিলাৰ বিভিন্ন চাহ বাগিচা অঞ্চলত এনেকুৱা আৰু মানে ছোৱালী ল'ৰা ছোৱালী যিটো নিৰ্দেশ হৈ আছে আমি হয়তো পুলিচ প্ৰশাসনকো হয়তো তেওঁলোককো আমি অৱগত কৰিছোঁ যে আপোনালোক অলপ ইয়াৰ পৰাও যদি তেওঁলোক পুলিচ প্ৰশাসনো আহিছিলে কিন্তু যেনেদৰে আমি দেখিবলৈ পাইছোঁ যেনেধৰণে পুলিচ প্ৰশাসনে যেনেকুৱা ব্যৱস্থা ল'ব লাগিছিলে হয়তো তেওঁলোকে ব্যৱস্থা লোৱা নাই কাৰণে আজি এমাহ ধৰি তেওঁলোকে হয়তো নিৰ্দেশ হৈ আছে যে তেওঁলোকৰ কোনো খা খবৰ উলিয়াব পৰা নাই আমি ভাবিছো যে পুলিচ প্ৰশাসনৰ হয়তো অলপ অতি সোনকালে অলপ গুৰুত্ব দিবৰ বাবে জড়িত হ'ব পাৰি কাৰণ যিহেতু ভিতৰুৱা অঞ্চল সেই ছোৱালীজনী নিজৰ জ্ঞান নাযাব পাৰে কাৰণ ইমান অনুভৱ হৈছে যে হয়তো তেওঁৰ লগত কোনো আৰু ভিতৰীয়া হয়তো তেওঁলোকৰ যোগাযোগ আছে নেকি কাৰণ এতিয়া নহয় অকল এটা এটা চাহ বাগিচাত নহয় কাৰণ এইটো খৰি কৰি চাহ বাগিচা যিটো জংলাইন গাঁও এটা হয় কাৰণ সেইটো বহুত ভিতৰীয়া অঞ্চল হয় ইয়াৰ পৰা সেইটো কোনোবা ল'ৰা ছোৱালী ফটককৈ ক'ৰবাত ওলাই যোৱাটো ইমান সম্ভৱ নহয় কাৰণ ইয়াৰ পৰা ধৰি যাবলৈ হ'লেও প্ৰায় তিনি চাৰি কিলোমিটাৰৰ দূৰত্ব দূৰত্ব আছে কাৰণ ইয়াৰ যদি কোনোবাই যদি তেওঁলোকৰ যদি কোনোবাই চক্ৰত বিষয় যদি কোনোবাই নথকা হ'লে তেওঁলোকে ইয়াৰ পৰা ইমান অকণমান ল'ৰা ছোৱালীবোৰ ইয়াৰ পৰা ওলাই যোৱাৰ কোনো সম্ভৱেই নহয় গতিকে মই এটাই আহ্বান জনাইতো যিহেতু যে আমাৰ পুলিচ প্ৰশাসনে হওক বা আমাৰ যিবোৰ আমাৰ বিষয়ববীয়া হয় তেওঁলোকে অতি সোনকালে যিহেতু আমাৰ চাহ বাগিচাৰ নিৰ্দেশ হয় ল'ৰা ছোৱালীবোৰ অতি সোনকালে তেওঁলোকে উলিয়াই নিয়াৰ ব্যৱস্থা কৰিবৰ বাবে মই অনুৰোধ জনাইছোঁ আহিছোঁ ধন্যবাদ জনাইছোঁ আৰু এই আচাৰ নেতৃত্বৰ কথা শুনিলে যে এটা অভিযোগ উখাপন হৈছে যি চাহ বাগিচা অঞ্চলত প্ৰায় এনেধৰণৰ যি কিশোৰী বা ছাত্ৰীয়ে এনেদৰে সন্ধানহীন হোৱা ঘটনা সংঘটিত হৈ আহিছে কিন্তু এইসমূহ ছাত্ৰ ছাত্ৰী বা কিশোৰীক কিন্তু উদ্ধাৰ খুব কম সংখ্যক ছাত্ৰ ছাত্ৰী কিন্তু উদ্ধাৰ হয় বা উদ্ধাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু এই যি আচলতে ঘটনা এই ঘটনাবিলাক কোনো দুষ্টচক্ৰ বা মানৱ সৰবহিকাৰী লোক আচলতে এনেকুৱা অঞ্চলবিলাকত সোমায় নেকি যিহেতু অনগ্ৰহৰ এক অঞ্চল আৰু যিহেতু পিছপৰা এটা অঞ্চল এইবিলাকক আচলতে প্ৰলোভিত কৰি বা কোনো ধৰণৰ আচলতে বেয়া আচলতে কৰ্ম কৰিবৰ কাৰণে তেওঁলোকক এই ছাত্ৰ ছাত্ৰীসকলক বা কিশোৰীসকলক লৈ যায় নেকি তেনেকুৱা ধৰণৰ সন্দেহ বৰ্তমান ঘনীভূত হৈ পৰিছে যিহেতু আৰক্ষীয়ে যিধৰণে তদন্ত কৰিব লাগিছে